Hey guys, good morning. Ako ahigolo anyoti notun blogger khoyte apnalokor osorot. Ki khobor apnalokor raha goru sokolo bhale ase. Aji ahibo gorot alohi. Hei karone randhi bahi azori hoy golu aru alohi alohi ahile. Alohi kun ahise dekham baru apnalokor keteo dekhua nai blogot uluwa nasilu modai. Aji moi uliam. Thik ase baru moi olop pisot lo. E alohi ahar kotha asile je e alohi e amur nonon hoy. সিনাকি করাই দিল হাই গাইজ আপনাদের আমার ভাবির চ্যানেলটো সাব আর সাবস্ক্রাইব করিব দে সকলে সাব ঠিক আছে বাৰু হে গাইজ এয়া হল নেক্সট ডে মর্নিং আজি ভাবিলো আজি কচু পিটিকা খাওঁ বহুদিন হয়তো বহুদিন খোৱা নাইকিয়া সেইকাৰণে ভাবিলো বনাম যেতিয়া আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰি দিওঁ আৰু এ কচুৰ চাটনিটোৰ কাৰণে লাগিব অলপমান কচু মই ধুই পেলাই কচুৰ একদম মাজৰ কোমলীয়াটো আৰু তাৰপিছত কেঁচা জলকীয়া কেইটামান আৰু অলপ নহৰু তাৰপিছত এইখিনি মই ধুনীয়াকৈ ধুই পখালি মই কলপাত এখনত মেৰিয়াই এটা কেৰাহী লৈ ধুনীয়াকৈ মই ইয়াতে বান্ধি দিছোঁ আৰু অলপমান পানী দিব আপোনালোকে বেছি পানী নিদিব ইয়াত 10-15 মিনিটমান সময় লাগিব তাৰপিছত অলপমান পুৰা পুৰাৰ নিচিনা হৈ যোৱাৰ পিছত আপোনালোকে নমাব নমাই পেলাই ধুনীয়াকৈ অলপ এখন চামুচৰ হেতাৰে সৈতে অলপমান ভাঙি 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 দি অলপ নিমখ দিব মই নিমখ ইয়াত ক'ব পাহৰি গ'লোঁ আৰু তাৰপিছত এয়া আমাৰ কচুৰ পিটিকা ৰেডি আৰু গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব এয়া হ'ল ইভিনিং টাইমত আমি গ'লোঁ অকণমান বিশালত নগাঁও বিশাল তাতে আমি অলপমান মই সৰু সুৰা বস্তু কেইটামান ল'লোঁ বেছি একো নল'লোঁ তাৰপিছত মোৰ ছোৱালীজনীতো একদম তাই বস্তু ইমান দেখা পায় তাই এইটো ল'ব লাগে সেইটো ল'ব লাগে তাৰে ভাবিলোঁ অলপমান মই ৰেকৰ্ড এয়া আমি আহি গ'লোঁ তাইৰ জেঠায়েকৰ ঘৰত আহি পেলাই তাই একদম তামাম ফূৰ্তি আৰু জেঠায়েকে তাইক টানি আছে যে ফটো একপি উঠোঁ তোমাৰ লগত অহা নাই তাই নুঠে তাই ফটো তুলিব কিয় জানো ইমান বেছি বেয়া পায় নাজানো কেতিয়াবা কেতিয়াবা আকৌ উঠায় কেতিয়াবা কেতিয়াবা একদম ইমান বেছি বেয়া পায় তাই এয়া চাওকচোন তাই ইটো কৰি আছে সিটো কৰি আছে আৰু আৰু মোৰ আৰু এটা কথা কৈ দিওঁ ইয়াৰ লগতে মই এই ভিডিঅ'টো মোৰ এদিনৰ বা দুদিনৰ নহয় কেইবাদিনৰ মিলাই পেলাই মই এই ভিডিঅ'টো কৰিছোঁ কাৰণ আজিকালি কিয় নাজানো মোৰ ভিডিঅ'বোৰ কৰিব মন নোযোৱা হৈছে একো কণ্টেণ্টেই বিচাৰি নাপাওঁ আৰু আৰু এটা কথা আপোনালোকে ক'বচোন বাৰু কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰিছে আপোনালোকে তেনেকুৱা ক'লে মই তেতিয়া ভাল হ'ব ন কৰিবৰ কাৰণে আৰু তাই চাওকচোন কি উৎপাত তাই একদম যাব ঘৰত যাবই মন নকৰে ইমান খেলিছে তাই ইমানেই খেলিছে ঠিক আছে বাৰু আপোনালোকে কমেণ্ট কৰিবচোন ভিডিঅ'টো কেনে পালে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে থকা বেল বটনটো প্ৰেছ কৰি অল কৰি দিব আৰু এয়া জেঠায়েকৰ ঘৰত উঠোৱা কেইকেইবিমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিলোঁ ফটোকেইখন কেনেকুৱা হৈছে আপোনালোকে জনাব তাই একদম শুই বহি উঠি একদম যেনেকৈ মন যায় আৰু যেনেকৈ তাই উঠাইছে তেনেকৈ উঠাইছোঁ আৰু ঠিক আছে বাৰু আজিলৈ আহিছোঁ বাই বাই আকৌ লগ হ'ম অন্য এদিন নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ